मरियनर गाभरुसा बगिचात एजाक मानव रूपी दानवे गणहत्या करा देवाशीष गगर आत्मार सद्गतिर कामनारे नकसारी तिनियालित बीर लासितर मूर्तिर तलत बीर लासित सेना नकसारी आंचलिक समिति आरु सदौ ताई आहोम छात्र संथार नकसारी आंचलिक समितिर लगते नकसारी बाकीर सहयोगितात बंति प्रज्वलन कार्यसूची रूपायण करे। लगते एटा फेसबुक पेजर परा प्रतिदिने मरियनर घटनाक सांबादिक आरु संवाद माध्यमे अतिरंजित करि विभिन्न भुवा बातरि प्रचार करार जि अपप्रचार करि आछे तार विरुद्धे सकियनि प्रदान करे। एई समग्र घटना धिक्कार आरु गरिहना दियार लगते दुखिये कठोर शास्ति पाय आरु एने घटना अहोमत आरु पुनराबृत्ति नहक तारे कामना करि प्रार्थना जनाय। मरियनर परा दीपक दत्तर प्रतिबेदन पब्लिक प्रेस। সদৌ টাই আহোম ছাত্র সন্থা নকচি আঞ্চলিক ফালৰ পৰা আজি দেৱাশীষ গগৈ শ্রদ্ধাঞ্জলি জ্ঞাপন করা অনুষ্ঠানটি অনুষ্ঠানে হলেও অনুষ্ঠিত করা হল দেওবাৰ চাইলি মাজমজিয়াত। আমি এইটোৱে কম যে যিগৰাকী ব্যক্তি যিগৰাকী মেধাবী ছাত্রই অনাগত দুবছৰ ধৰি বিগত দুবছৰ ধৰি অভিয়ে নীলকাণ্ডৰ ন্যায় বিচাৰি ছচিয়েল মিডিয়াত আন্দোলন কৰি আছিল সেইগৰাকী ব্যক্তি আজি এটি নিঃশংস আৰু নিষ্ঠুৰভাৱে বৰ্বৰভাৱে অমানৱীয়তা দেখুৱাই যি গাভৰু চাহ বাগিচাত চাহ শ্ৰমিকৰ বলি মৃত্যুৰে বলি হ'বলগীয়া হ'ল তাত আমি সৰু টাইম ছাত্ৰতা অতি মৰ্মাহত হৈছোঁ আৰু আমি দাবী উত্থাপন কৰিছোঁ যে যিকেইজন দোষী গোটেই মই চাহ জনজাতিৰ গোটেই জাতিটোৰ কথা কোৱা নাই যিকেইজন দোষী নৰপিশাচে এই হত্যাকাণ্ডটোৰ লগত জড়িত আছিল সকলোকে প্রশাসনে অতি সোনকালে এতিয়ালৈকে ইতিমধ্যে বারোজনক কারাত্ত কৰিছে গোটেইকেইজনকে অতি সোনকালে আজি ধৰি লওক তিনিদিন হৈ গল আৰু দুদিনৰ ভিতৰতে গোটেইকেইজনকে কারাত্ত কৰি কঠোৰতকৈ কঠোৰ শাস্তি বিহিব লাগিব এইটো আমাৰ সদৌ টাই আহোম ছাত্ৰ সন্থাৰ পৰা এক নম্বৰ দাবী। আজি দেৱজিৎ গগৈ আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলো বীৰ লাচিত থানাৰ তৰফৰ পৰা। এতিয়া কথা হ'ল বীৰ লাচিত থানা বায়ে বুটি দাবী জনাই আছে প্ৰশ্ন কৰি আছে প্ৰশাসনক যে কেইজন কারাত্ত কৰিলে কিমান তদন্ত কিমান আগবাঢ়িছে আওতালৈ কোন কোন আহিছে বাগানৰ কৰ্তৃপক্ষ জনাইছে নাই বাৰে বুলি প্ৰশ্ন কৰি আছোঁ সুধি আছোঁ তেখেতসকলে কৈছে আহি আছে। বাৰু যি কি নহওক এতিয়া কথাটো হ'ল এই যোনটো দেৱজিৎ গগৈ যোনটো হত্যাকাণ্ড এই দেৱাশীষ গগৈ ক্ষমা কৰিব দেৱাশীষ গগৈ যি হত্যাকাণ্ডৰ লগত জড়িত আছিলে সেইসকল তাত এখিনি মানুহ আছিল আচলতে হত্যাকাৰীয়ে আৰু তাত কোনো জাতি ধৰ্ম ভেদ বা জাতিভাৱ তেনেকুৱা ধৰণৰ নাই কিন্তু এখিনি মানুহে বিশেষ এটা মানুহখিনিয়ে দেই বাৰে পুতি কৰি আছে যে এইটো এটা এক্সিডেণ্ট স্কুটি এক্সিডেণ্ট কৰি আছে তেখেতসকলে এই কথাত মানে আমি বীৰ লাচিত থানাই বহুত ক্ষোভিত হৈছোঁ আৰু তেখেতসকলক বাৰে পুতি সকিয়নি দি আছোঁ আপোনালোকক কৈ ৰাখিছোঁ যে এটাই কথা মন কৰিব মুখামুখি সংঘাত হ'ব বীৰ লাচিত থানাই মুখামুখি সংঘাত কৰিব যদি অনাগত দিনত আপোনালোকে ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ কথা লিখে যে এইটো এটা এক্সিডেণ্ট কিন্তু বীৰ লাচিত থানাই এক চিকুৰ ৰখি নাথাকিব আপোনালোকে মুখামুখি সংঘৰ কৰিব এই কথা বীৰ লাচিত থানাৰ তৰফৰ পৰা কৈ ৰাখিলোঁ। আৰু এটা কথা আপোনালোকে কৈছে সেইসকল যোনকেইসকল যুৱক মই নাম নধৰি নকওঁ আমাৰ ওচৰত গোটেইখিনি আমি চাই আছোঁ তেখেতসকলক নিৰীক্ষণ কৰি আছোঁ আমিও ছ'চিয়েল মিডিয়াত তেখেতসকলক মনিটৰ কৰিছোঁ তেখেতসকলে কৈ আছে সংবাদ মাধ্যমবোৰ আৰু তেহেঁতি ইমান ডাঙৰ মানুহ হ'লে সংবাদ মাধ্যমৰ গণতন্ত্ৰ চতুৰ্থ স্তম্ভক তেখেতসকলে ভুল বুলি কৈছে ভুল বাতৰি পৰিৱহণ কৰিছে এই ক্ষেত্ৰত তেখেতসকলে ক'ত অধিকাৰ পালে এই ক্ষেত্ৰত কিন্তু আমি যদি প্ৰশাসনে এইকেইজন মানুহক যি তেখেতসকলে এটা নিজৰ এটা কিবা ছাইট এটা খুলি লৈ পিনি ইউটিউব চেনেল চেনেল কিবা খুলি পিনি তেখেতসকলে ভিডিঅ' বায়ৰ প্ৰতি তেখেতসকলে প্ৰেৰণ কৰিছে যে এইটো এটা সুৰাপান কৰি আহি ল'ৰাসকলে যুৱকসকলে সুৰাপান কৰি আহি এক্সিডেণ্টৰ ফলত মৃত্যু হৈছে কোনো কাৰণতে তেখেতসকলক হানি পুতি মৰা নাই এই ক্ষেত্ৰত মাক বাপেকে নিজৰ চকুৰ আগত দেখি থকা নিজৰ বাপেকে চকুৰ আগত দেখিছে পুতেকক মাৰি থকা বায়েকে যেতিয়া গৈছে বায়েকৰ বুকুত গুচা মাৰিছে তেনেকুৱা ধৰণৰ ঘটনা হৈছে তাৰ এজন চাহ শ্ৰমিক এজনকো গুচিয়াই মাৰিছে এই ক্ষেত্ৰত সকলোৱে আমাক আহি পিনি কৈ আছে যে এইটো এটা তেখেতসকলক মাৰিছে হানি পুতি কিন্তু সেই সংগঠনবিলাকে যি চাহ জনজাতি সংগঠন কিছুমানে কিয় বাৰে বুলি কৈ আছে যে এইটো এটা এক্সিডেণ্ট কেছ এক্সিডেণ্ট কেছ এইটো কিন্তু বিল আছিলে মই কৈ ৰাখিছোঁ এতিয়াও কৈছো আপোনালোকক সকিয়নি দিছো বিল আছে নাই চিধা চিধি মুখামুখি সংঘৰ্ষ হ'ব যদি অনাগত দিনত আপোনালোকে ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ ভাষ্য দিয়ে কিন্তু বিল আছে নাই এক ছেকেণ্ড ৰাখিব মুখামুখি সংঘৰ্ষ হ'ব বিল আছে থানাৰ তৰফৰ পৰা এই কথা মনত থ'ব আলোচনাক আমি সন্মান কৰোঁ বিল আছে থানাই সন্মান কৰোঁ সকলো দল সংগঠনে সন্মান কৰোঁ তেখেতসকলে কি কি সূত্ৰত কি সূত্ৰত কি চ'ৰ্চ পায় তেখেতসকলে সংবাদ মাধ্যমে ভুল বাতৰি পৰিৱেশন কৰিছে কৈছে এইটো কিন্তু লক্ষণীয় এই ক্ষেত্ৰত এটা ষড়যন্ত্ৰ আছে আৰু ইয়াত ৰাজনীতি এটা ষড়যন্ত্ৰ হৈ আছে বুলি বীৰ আছে থানাই গোন্ধ পাইছে আৰু এই কথাটো আমিও
ইয়ার একটা অনুসন্ধান চলাই আছো যে কিয় এই কথা বারে পুটি বারে পুটি এটা জাতীয় চাহ জনজাতীয় সংগঠনে কৈ আছে যে এইটো এটা এক্সিডেন্ট কেছে। এই ক্ষেত্রে আর সংবাদ মাধ্যমের আঙুলিটোয়া কথা কৈছে তেখেতসকলে, এই কথাটো তেখেতসকলক এটা নিশ্চয় মই চিন্তা কৰিছো, আমি চিন্তা কৰি পাইছো যে ইয়াত রাজনীতি ষড়যন্ত্র সম্পূর্ণ জড়িত হয়ে আছে।